हाय हेलो नमस्कार कोचरुपम्भai चैनल সকলকে পুনৰ এবাৰ স্বাগতম। আজি ये दोस्ती हम नहीं छोड़ेंगे दम मगर तेरा साथ ना छोड़ेंगे और तेरे जैसा यार कहाँ ऐसा याराना। দুদিনমান আগতে হৈ যোৱা জন্মাষ্টমী উপলক্ষে বন্ধুবৰ্গৰ লগত মিলি সৰু ৰাইডত ওলাইছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু মই আপোনালোকক কিছুমান গাঁৱৰ প্ৰাকৃতিক সৌন্দৰ্য দেখুৱাবলৈ চেষ্টা কৰিম। তো কৃষ্ণৰ ভকতসকলে উলহ মালহে উদযাপন কৰিছে জন্মাষ্টমী। কেৱল ভাৰততেই নহয়, বিশ্বৰ বিভিন্ন প্ৰান্তত জন্মাষ্টমীৰ উপলক্ষে বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰা হৈছে। সব বন্ধুসকল আজি শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ উপলক্ষে আজি আমি টিকুটমান এটা ৰাইডত ওলাইছোঁ। বিশ্বাস অনুসৰি আজি নিশাই দৈৱকীৰ গৰ্ভৰ পৰা জন্ম হৈছিল শ্ৰীকৃষ্ণৰ। হিন্দুসকলৰ এই পবিত্ৰ বিশ্বাসৰ সৈতে বহু কাহিনী জড়িত হৈ আছে। ভাগৱতত উল্লেখ থকা অনুসৰি ভগৱান কৃষ্ণৰ জন্ম ভাদ মাহৰ কৃষ্ণ পক্ষৰ ৰোহিণী নক্ষত্ৰৰ অষ্টমী তিথিত হৈছিল। চাম্পা নদী মজা ভিউ আর এখন আছে ভৈৰৱচূড়া পাহাড়। প্ৰতিজন ব্যক্তি জীৱনত সকলো সম্পৰ্ক পূৰ্বেৰ পৰা নিৰ্ধাৰিত হৈ থাকে। পিতৃ মাতৃ মাতা মাতি খুৰা খুৰী ইত্যাদি। কিন্তু বন্ধু কেৱল নিজে জীৱন বাছি ল'ব পাৰি। যাৰ সৈতে বন্ধুত্বৰ বান্ধন ডাল চিৰজীৱনৰ বাবে বান্ধ খাই পৰে। সুখেই হওক বা দুখেই হওক, সকলো সময়তে প্ৰকৃত বন্ধুৱে দিয়ে সঁহাৰি। কোনো এজন লোকে জীৱৰ মনৰ কথা পিতৃ মাতৃ বা আন সম্পৰ্কীয় কোনো লোকক ক'ব নোৱাৰে, সেই কথাবোৰ ক'ব পাৰে নিজৰ এজন বন্ধুক, যাৰ কাষত ৰৈ মনত থকা ভাৰবোৰ পাতল কৰিব পাৰি। বন্ধুত্বৰ আছে হাজাৰটা সংখ্যা, কিন্তু সকলোৱে এটাই দিশ বুজাই দিয়ে যে বন্ধুত্ব বা বন্ধু সেইজনেই যিজনে সকলো পৰিস্থিতিত থিয় হৈ থাকে আপোনাৰ সৈতে। সুখত আপোনাৰ সৈতে হাঁহি দিয়ে আৰু দুখত হয় সমভাগী। জীৱনত বুজি পোৱা বয়সৰ পৰা জীৱনৰ শেষৰ সময়লৈকে থাকি যায় বন্ধুত্ব। আমি আহি পালোঁ ক'ত? এখন কি গাঁও কৈছোঁ? কচুতলা দলা। এইখন হৈছে কচুতলা গাঁও। আৰু আগত পাম আমি কাগজ কল। আৰু ইফালে পিছত আছে আমাৰ বন্ধু চাওক। কচুতলা ল'ৰালি কালত একেলগে খেলা ধূলাৰ কৰাৰ আৰু কৰ্ম জীৱনৰ আৰম্ভ কৰাৰ পাছতো এজন বন্ধুৱে আনজনক পাহৰিব নোৱাৰে, কিয়নো বন্ধুত্বৰ এই সম্পৰ্ক ইমানেই শক্তিশালী যে এজন বন্ধুক পাহৰিব পৰাটো অসম্ভৱ। বৰ্তমান সময়ত কৰোনাই সৃষ্টি কৰা পৰিস্থিতিৰ বাবে ঘৰতে থাকিব লগা হৈছে সকলো। কিন্তু তথ্য প্ৰযুক্তিৰ সময়তো হোৱাটছআপ বা ফেচবুক তথা আনবোৰ ছ'চিয়েল মিডিয়াত এজন বন্ধুৱে আনজনক নিশ্চিতভাৱে এই কথা নিশ্চয় মেছেজ কৰি কৈছে যে কৰোনা আঁতৰিলে আমি হ'ম ৰিইউনিয়ন। este foto udah dari pondok Sankia.
চাওক কি ধুনীয়া এটা লোকেশ্যন, চাওক ভিউটো চাওক কি ধুনীয়া লাগিছে। নিজৰা বৈ আছে চাওক, ৱাটাৰফল ইফালে। ৱাও, আৰু এয়া চাওক বানপানী, ৰাস্তাৰ দুয়ো কাষতে বানপানী, ইফালেও বানপানী সিফালেও বানপানী চাওক। আৰু বৰ্তমান আমি পালোঁ দলনি বিল। গাঁওখনৰ নাম হৈছে দলনি বিল। চ' বন্ধুসকল, ফাইনেলি আমি আহি পালোঁ পেপাৰ মিল যোগীঘোপা। আমি দেখুৱাবলৈ চেষ্টা কৰিম অলপ। বৰ্তমান বন্ধ হোৱা কিমান দিন হ'ল পেপাৰ মিল? তথাপিও 20 বছৰ অনুমান বেছি হ'ল লাগি। হা, মিনিমাম ধৰি লওক 20 বছৰ। 20-25 বছৰ হ'ল বন্ধ হোৱা। মই দেখুৱাই আছে এইফালে কাগজ পেপাৰ মিল। কি পাইলুং এইখানে পেপার মিল, এই যে পেপার মিল। তো এখানে এসে পেপার মিল, এয়া চাওক পেপার মিল, যোগীঘোপা পেপার মিল। এইটো এৰিয়া পুৰা পেপাৰ মিলৰ এৰিয়া। এইটো এই এৰিয়াখিনি এইখিনি চাওক, চাৰিওফালে একদম ডাঙৰ এৰিয়া কভাৰ পুৰা একদম। আহি পালোঁ কাবেটাৰী। এখানে হচ্ছে কাবেটাৰী। ইফালে আমি যাম ইফালে। চলো চলো। আর এয়া সব মন্দির, কাবেটারি মন্দির সব। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. No, I don't wanna waste what's left.
ক'ত আমি এইবাৰ যোগীঘোপা ফেমিলি ৰেষ্টুৰেণ্ট ন আগতে আহিছিলে নেকি আগতে মই অহা নাই কিন্তু সেইফালে গৈছিলোঁ দেখিছিলোঁ আজি খাম আজি ন আজি খাম হা আজি ভাল লাগিব চাওক এখন বম ফেমিলি ৰেষ্টুৰেণ্ট যোগীঘোপা ফেমিলি ৰেষ্টুৰেণ্ট বলক কি কি আছে ভিতৰত চাওঁ ভিতৰত কি কি পোৱা যায় বল We'll go through the wastelands, through the highways. এখন হ'ল মামৰে পৰা ব্ৰিজ বৰ্তমান আমি আছোঁ নয়াগাঁও বঙাইগাঁও ডিষ্ট্ৰিক্ট নে গোৱালপাৰা ডিষ্ট্ৰিক্ট এইখন হৈছে বঙাইগাঁও ডিষ্ট্ৰিক্ট নয়াগাঁও আজি ফাৰ্ষ্ট টাইম এই গাঁওখনত আমি প্ৰৱেশ কৰিছোঁ অ' মাই গড চাওক ফাইনেলি আহি পালোঁ আমি তামৰাংগা বিল য়েছ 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 এইখন হৈছে তামৰাংগা বিল চাওক ভিউ চাওক অ' মাই গড ফাইনেলি আহি আমি পালোঁ তামৰাংগা বিল আমাৰ খাটিনি বসুল হৈ গ'ল আমাৰ যিমান কষ্ট কৰি আহিছে একদম পুৰা বিলখন চাই একদম মন একদম ভৰি গ'ল আমাৰ চাওক ধুনীয়া বিল বৰ্তমান আমি প্ৰৱেশ কৰিছোঁ কি এইখন গাঁওখনৰ নাম নাজানো কিন্তু ৰাস্তা ঘাট একেবাৰে কেঁচা ৰাস্তা চলন্তৰ পৰা যোনটো নেশ্যনেল হাইৱেৰ পৰা আমি বহুত ভিতৰত সোমাইছোঁ এতিয়া তামৰেংগা বিলখন আছে তাৰ পৰা আৰু বহু কিলোমিটাৰ 7 কিলোমিটাৰমান ভিতৰত সোমাইছোঁ চাওক কিন্তু ঠাইখনৰ নাম কি নাজানো বাৰু তাতে এটা সত্ৰ আছিল কি সত্ৰ আছিল এইটো খৰচীয়া সত্ৰটো ক্ৰছ কৰি আমি বহুত ভিতৰত সোমাইছোঁ আৰু এয়া চাওক আমাৰ সন্মুখত বহুত ডাঙৰ ডাঙৰ পাহাৰ আছে দেখিব পাৰিছে এয়া চাওক বহুত ডাঙৰ ডাঙৰ পাহাৰ আছে চাগে আমি এই পাহাৰখনৰ মানে একদম কাষে কাষে যাম এতিয়া কোনফালে যাব লাগিব আমাক চাওক বহুত ব'লা পানী ডাঙৰ চ' আমি ইয়াতে এখন কিবা ল'বা তো আমি ইয়াতে এখন দোকান পালোঁ বাৰু ইয়াতে এই দোকানখনত অলপমান পানী লওঁ আৰু ইফালে চিটু ভাই আছে আমাৰ লগত চ' এইখন দোকান মই দোকানখনৰ পৰা পানী ল'ম আৰু সুধিলে ঠাইখনৰ নাম কি আৰু এয়া চাওক কি ধুনীয়া ধুনীয়া মানে ৰবাৰ্টৰ বাগান ইয়াত বহুত ৰবাৰ্টৰ বাগান পানী হ'ব নেকি পানী খোৱা পানী ৰেডি হ'ব চ' সেই ঠাইখনৰ নাম হৈছে কি নিমা গাঁও না দাদা হয় হয় এইখন হৈছে নিমা গাঁও অলপ পানী খাওঁ ৰ'ব এইখন হৈছে নিমা গাঁও আৰু এয়া চাওক কি ধুনীয়া ধুনীয়া ৰবাৰ্ট এইবিলাক ৰবাৰ্টৰ খেতি তো আমি ইয়াতে অকণমান পানী খাই লওঁ আৰু এয়া চাওক বন্ধুসকল গাঁৱৰ পৰিৱেশ ইফালে একচুৱেলি সকলো এইফালে মানে গাৰো মানুহ থাকে ইয়াতে চ' আমি যাম এতিয়া তো বন্ধুসকল আমি গৈ আছোঁ বৰ্তমান শংকৰঘোলা খুব ধুনীয়া ঠাই শংকৰঘোলা বাওঁফালে যাব দিছে ধুনীয়া ঠাই শংকৰঘোলা বাজাৰ এইখান আৰু ইয়াতে এখন বজাৰো আছে চাওক বহুত ভিতৰত সোমাইছোঁ আমি চাওক দিনটা হৈ আছে না আৰু ইফালে চাওক পুৰা ভূৰত একদম মানে ভূৰত গা ধুই আছে চাহ পুৰা ডুব মাৰিলে একদম আৰু ইফালে চাওক কিমান সৰু সৰু ভাইটি এয়া চাওক জাগাখিনিৰ নাম কি বাৰু ভাইটি হা স্বৰূপগাৰ হা স্বৰূপগাৰ অ' স্বৰূপদুৱাৰ এই ঠাইখনৰ নাম গাঁওখনৰ নাম হৈছে স্বৰূপদুৱাৰ ৱাও কিমান ভিতৰত আহিছোঁ আমি চাওক
আৰু এতিয়া যাব লাগিব বহুত দূৰ। ভিডিঅ'টো আপোনালোকে চাই থাকিব একদম প্ৰথমৰ পৰা। আমি যাম, গৈ আছোঁ এতিয়া আমি শংকৰঘোলা। সঁচাকৈ কিবা এটা ভাল লাগে দেই। এনেকুৱা গাঁৱৰ একা বেকা বাটেৰে আহি আমি পালোঁ অলপ টিকুটমান এটা হাইৰোড পালোঁ। হাইৰোডটো নহয়, এটা পকী ৰাস্তা পালোঁ। আৰু এই পকী ৰাস্তাৰ আমি মাজতে গৈ আৰু 2 কিলোমিটাৰমান দূৰত আছে আমাৰ মানে আমি যোনটো আমাৰ লক্ষ্য স্থান। আৰু মাত্ৰ 2 কিলোমিটাৰ জাৰ্ণি কৰিলে পাম আমাৰ লক্ষ্য স্থান শংকৰঘোলা। চাওক চাৰিওফালে কি নদী, চাৰিওফালে বিল, কি ধুনীয়া বিল, লগতে ইয়াত পাহাৰ পৰ্বত, চাওক ধুনীয়া একদম। প্যাৰ কা নগমা। Amazing, ultimate view. চাওক। তো বন্ধুসকল ফাইনেলি আহি পালোঁ। এইখনে হৈছে গেট আৰু গেটত লিখা আছে কি ৱেলকাম টু শংকৰঘোলা এণ্ড কমলাবাৰী ৱাটাৰফল। অ'কে, চ' ইয়াতে টিকেট ল'ব লাগিব মাক অনলি 10। অঁ বঢ়িয়া, মাত্ৰ 10 টকা টিকেট। 3 জন? অঁ আমি 3 জনে। আৰু 1 মিনিট আছে ইয়াৰ গেটৰ পৰা, মাত্ৰ 1 মিনিট আছে শংকৰঘোলা। আজি আপোনালোকক দেখুৱাম। বহুত কষ্ট কৰি আহিছোঁ, ক'ৰ পৰা কেনেকৈ একদম গাঁৱলীয়া ৰাস্তাৰ মাজে একা বেকা ৰাস্তাৰে আহি আজি আমি এই ঠাইডোখৰ আহি পামেই আৰু মাত্ৰ 1 মিনিট আছে। ঐ হা হা এতিয়া ৰাখিছ তোৰ পত্নী। এই মেকি ডান্স চলি আছে। আও কে মৰিয়া। আৰু ইফালে চব ডান্স চলি আছে, ডান্স। কি নাম তোমার? নাম শ্রী রেখারানী সরকার। রেখারানী? সরকার। আর তোমার নাম? পল্লবী মণ্ডল। পল্লবী? হ্যাঁ, ক'ত ঘৰ ইয়াতে? নহয়, ইকৰাবাৰী। হা? ইকৰাবাৰী। ইকৰাবাৰীত না? কিবা শ্বুটিং হেৰি হৈ আছে? অঁ। ইয়াত চাওক সৰু সৰু মাইনাহঁতে পূৰা কিবা শ্বুটিং চলি আছে সিহঁতৰ। চাওক বহুত বঢ়িয়া। তো বন্ধুবোৰ ফাইনেলি আহি পালোঁ শংকৰঘোলা। ইয়াত চাওক বহুত ডাঙৰ ৱাটাৰফল। তেনেকৈয়ে পাহাৰৰ কাষে গাঁৱৰ সেউজীয়া ধাননি পথাৰৰ মাজেদি আহি ফাইনেলি পালোঁ শংকৰঘোলা। আৰু এইখনেই হৈছে শংকৰঘোলা কমলাবাগান ৱাটাৰফল পিকনিক প্লেচ। মই আজি আপোনালোকক দেখুৱাবলৈ সক্ষম হৈছোঁ। চাওক, এইখনেই হৈছে কমলাবাগান শংকৰঘোলা ৱাটাৰফল। চাওক বন্ধুসকল, যদি ভাল লাগিছে নিশ্চয় আপোনালোকে শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটোত যদি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। চাগে কেমেৰাত ভালকৈ দেখিব পৰা নাই, আপোনালোকে আহিলে নিশ্চয় দেখিব পাৰিব। ইয়াতে কি ধুনীয়া পখিলা, বহুত পখিলা আছে ইয়াত। চাওক
চাওক চাওক চাওক কিমান পখিলা আৰু বন্ধুসকল এয়াই হৈছে আমাৰ গ্ৰুপৰ একদম জুনিয়ৰ শ্বটাৰ ডন ওৰফে সাধু বৰ্মন